ইফালে খুড়ি ইফালে মায়ে লাগো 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 বাপ রাশি ফ্রেন্ডস আর ইফালে আমার মায়ে বনাইছে রাতিপুয়ার খানা বাই বাই দাদা গাওরে কি দাম দি আছে আজি লাজ বাজার লাজ বাজার লাজ বাজার বম লাইল বম লাইছো বম বম তো এখনি তো हेलो फ्रेंड्स वेलकम बैक टू माय यूट्यूब चैनल विलेज ब्लॉग फ्रेंड्स এতিয়া মারণ মারি আছে মানে সাবো পাৰি ফালে এবৰ সুৰব খেৰ খেৰ মারণ চলি আছে এনেকে মারণ মারণ ভাইটি মানে মারি আছে আতি পোৱাৰ পৰা মারি আছো আৰু বেছি টাইম নালাগে মারণটো কৰিবলে তো পুৰা কৰিয়ে গল ধানচান এবিলা আৰু খেৰ বিলা গলা গলাকে পেলাই আছো মানে তাত ফ্রেন্ডস আৰু ইফালে আমাৰ মায়ে বনাইছে ৰাতিপুৱাৰ খানা ইফালে এটো বেঙেনা আৰু কিমা বেঙেনা মূলা আলু বেঙেনা মূলা আলুৰ ভাজি মানে মারণ ফাইনালি হৈ গল এতিয়া আমি ট্ৰেক্টৰখন থৈ আছো আমি তো ফ্রেন্ডস ইয়াতে আমি ট্ৰেক্টৰখন থৈ দিম এতিয়া মানে ফ্রেন্ডস আজি ফার্স্ট টাইম গাখীৰ খিৰা মানে ফার্স্ট এই পানে বই নেকি দেৱালী বহুত বহুত শুভেচ্ছা জনালো হেপী দেৱালী ফ্রেন্ডস অলপমান মানে বজাৰত যাও আৰু ইফালে মা বজাৰৰ পৰা কিবা আনিব লাগিব নেকি তো বজাৰৰ পৰা একো আনিব নালাগে বোলে তো মই দুটামান বোম আনিব যাম মানে বজাৰত এতিয়া বিকাশ আৰু মই গৈ আছো বজাৰত অলপমান ফুৰি আহো আজি বজাৰ বহুত দিন যোৱা নাই বজাৰ আৰু এইখন বজাৰৰ নাম হেপনা বজাৰ বুলি কয় মানে একদম সৰু বজাৰখন বজাৰ আহি পালো বজাৰত আৰু চাব পাৰি এইফালে বোমাৰ দোকান আৰু এইফালে আছে মৃদুল কেনে মৃদুল বেপাৰ আছে ভাই মাৰ ইয়াতে বোমাৰ দোকান এনেকে এইবিলাক কিমানকে দি আছো কম দাম দহ টকা দহ টকা এইটো কিমানকে আৰু আশী টকা দহ টকা দি আছে ফালে এনেকে মাটির চাকি বিক্রি করে আছে কিমানকে দিয়ে আছে চাকিবিলাক এক টাকা মানে এটার এক টাকা তো এটাত এক টাকাকে দিয়ে আছে এইবার আর এইগুলো টেকলি কিনাও বিক্রি করে আছে বিশ টাকা তো এইবিল এনেকে বজার আজি পুরা ভিড় বজার চাব পারে এইফালে কিমান ললি পানি লো তো ত্রিশ টাকা দাদা গাহরি কি দাম দিয়ে আছে আজি গাহরি 300 কিলো খাসি মাল লাগে লাইসেন্স কোড তো ফ্রেন্ডস এ খাসি মাল দি আছে 300 কে গাহরি বিকাশ আর মই গৈ আছো এটা ঘরত ফ্রেন্ডস ফাইনালি তো বাজারৰ পৰা আহি পালো আর অলপমান বম লৈ আহিছো মানে মাইনুৰ কাৰণে কি মানে খুব আটা পাৰি আছে বমৰ কাৰণে মাইনু বম লৈ লও বম বম লৈ লও বম লৈ আহিছো বম বম তো এখিনি তে ৰড মেলি দিয়া লও ভালে পেট আৰু আছে আৰু আৰু সাগে হন্ধিয়া লৈ কি আৰু দুই পেকেট মান আনিম মই ফ্রেন্ডস এয়া অমিতা খাই আছো পকা অমিতা আৰু আজি যিহেতু যে পূজা খাই কৰি অলপমান চাপা চাপা কৰি আছে এনেকৈ কৰি এইফালে আমি চাকি ৰেডি কৰি আছো ফ্ৰেণ্ডছ ফাইনেলি তো কলগাছ ফুটা হৈ গ'ল আমাৰ এইফালে এনেকৈ মাইনু মই আমি এনেকৈ গোটেই মিলি মানে পুতি দিলোঁ এইফালে ঘৰতে একদম ইমান ফুল এনেকৈ ফুলি আছে কি ফুল মাইনুটো জানা নাজানা নাজানো তো বহুত বহুত ফুল আছে এনেকৈ তো হৈ গ'ল আমি বহুত ফুল ছিঙিলোঁ এনেকৈ এইফালে মায়ে মানে নাৰিকল কাটি আছে এইবোৰ নাৰিকল মানে যে ঠগি দিব ন মা ঠগি এইফালে খুৰিয়ে কুঁহিয়াৰ চেলাই আছে কুঁহিয়াৰ এইবোৰ এতিয়া ৰাতি হৈ গ'ল আৰু এইফালে এনেকৈ গোসাঁই ঘৰত ঠগি দিব এইফালে এইফালে মা এইফালে খুৰী এন্ধাৰ এন্ধাৰ চবফালে আৰু এতিয়া ৰাস্তাত চাকি দিব যাওঁ ফ্ৰেণ্ডছ ফাইনেলি এইফালে আমি চাকি জ্বলাম এতিয়া এইফালে চাব পাৰে মাও আহিছে মাইনু আছে তাৰপিছত এইফালে খুৰা আছে এনেকৈ মাইনু আৰু প্ৰাচী প্ৰাচী নমো নমো দিছা নেকি প্ৰাচী তই এইফালে ফুলজাৰি জ্বলাই আছে আ প্ৰাচী বা ইয়াতে এনেকৈ ঠগি দি আছে চাব পাৰে এইফালে ঠগি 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 এনেকৈ আৰু এইফালে মায়ে আৰু খুৰীয়ে মানে নাম ধৰি আছে এইফালে চাব পাৰে এনেকৈ এইফালে খুৰী এইফালে মায়ে লাগো লাগো লাগো